চেনেল প্ৰজ্ঞা ইম্পালছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰথম প্ৰশ্ন, অসমীয়া ভাষাই কোনচনৰ ৰাষ্ট্ৰীয় ভাষা হিচাপে স্বীকৃতি লাভ কৰিছিল? উত্তৰটো হৈছে 1961 চনত। প্ৰশ্ন 2, সমুদ্ৰৰ ৰজা বুলি কোন প্ৰাণীক কোৱা হয়? উত্তৰটো হৈছে কাছক সমুদ্ৰৰ ৰজা বুলি কোৱা হয়। প্ৰশ্ন 3, অসমৰ কোনখন জিলাত জনসংখ্যাৰ ঘনত্ব সৰ্বনিম্ন? উত্তৰ হৈছে ডিমা হাছাও জিলাত সকলোতকৈ সৰ্বনিম্ন। প্ৰশ্ন 4, ভাৰতৰ ৰাষ্ট্ৰীয় ভোজন কি? খিচিৰিক ভাৰতীয় ৰাষ্ট্ৰীয় ভোজন বুলি ধৰা হয়। প্ৰশ্ন 5, উত্তৰ কাছাৰ পাহাৰ কিহৰ বাবে বিখ্যাত? উত্তৰ হ'ল সোণশিলৰ বাবে বিখ্যাত। প্ৰশ্ন 6, ভাৰতৰ আটাইতকৈ চহকী গাঁওখনৰ নাম কি? ভাৰতৰ আটাইতকৈ চহকী গাঁওখন হ'ল মাধাপুৰ গাঁও। প্ৰশ্ন 7, সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথম অসমীয়া পুথিখনৰ নাম কি? উত্তৰটো হৈছে বনফুল। যতীন্দ্ৰনাথ দুৱাৰদেৱে 1955 চনত বনফুলৰ বাবে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। প্ৰশ্ন 8, অসমত চাহ বাগিচাৰ জনক বুলি কাক কোৱা হয়? উত্তৰটো হৈছে ছাৰ আলেকজেণ্ডাৰ বুচক অসমৰ চাহ বাগিচাৰ জনক বুলি কোৱা হয়। প্ৰশ্ন 9, বিখ্যাত ডেটল চাবোন কোন দেশৰ কোম্পানী হয়? ডেটল চাবোন ইংলেণ্ডৰ কোম্পানী হয়। প্ৰশ্ন 10, গৰীবকে গাই বুলি কি জন্তুক কোৱা হয়? উত্তৰটো হৈছে ছাগলীক গৰীবকে গাই বুলি কোৱা হয়। বন্ধুসকল, আমাৰ ৰাজ্য অসমৰ লগতে ভাৰত আৰু বিদেশৰ নতুন নতুন প্ৰশ্নোত্তৰ জানিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ বেল বুটামটো টিপিব। লাইক আৰু কমেণ্ট নিশ্চয় কৰিব। প্ৰশ্ন 11, ফিফা 2022 বৰ্ষৰ ফুটবল খেল ক'ত অনুষ্ঠিত হ'ব? উত্তৰ, কাটাৰত অনুষ্ঠিত হ'ব। প্ৰশ্ন 12, পৃথিৱীৰ ভিতৰতে আটাইতকৈ বেছি চহকী লোকৰ সংখ্যা কোনখন দেশত বেছি? উত্তৰটো হৈছে লণ্ডনত আটাইতকৈ বেছি। প্ৰশ্ন 13, বিশ্ব অৰ্থনীতিৰ পিতৃ বুলি কাক কোৱা হয়? আডাম স্মিথক বিশ্ব অৰ্থনীতিৰ পিতৃ বুলি কোৱা হয়। প্ৰশ্ন 14, ভাৰতৰ কোন ৰাজ্যত সৰ্বাধিক কলৰ উৎপাদন হয়? উত্তৰটো হৈছে ভাৰতৰ ভিতৰত তামিলনাডুত সৰ্বাধিক কলৰ উৎপাদন হয়। প্ৰশ্ন 15, ভাৰতৰ ৰাষ্ট্ৰীয় চেনী প্ৰতিষ্ঠান নেশ্যনেল চুগাৰ ইনষ্টিটিউট ক'ত আছে? উত্তৰটো হ'ল কানপুৰত, উত্তৰ প্ৰদেশৰ কানপুৰত আছে। প্ৰশ্ন 16, কোনটো জীৱৰ তেজৰ ৰং নীলা? উত্তৰটো হৈছে অক্টোপাছৰ তেজৰ ৰং নীলা। প্ৰশ্ন 17, পূৰ্বতে আমেৰিকা কোন ৰাষ্ট্ৰৰ গোলাম আছিল? উত্তৰটো হ'ল ইংলেণ্ডৰ গোলাম আছিল। প্ৰশ্ন 18, কোনজন ফুটবল খেলুৱৈক গোলাম মুকুতা বুলি কোৱা হয়? উত্তৰটো হৈছে বিখ্যাত ফুটবলাৰ পেলেক কোৱা হয়। কুকুৰৰ কি ৰং দেখিলে সাধাৰণতে খং উঠে? উত্তৰটো হৈছে ক'লা ৰং দেখিলে কুকুৰৰ সাধাৰণতে খং উঠে। আজিৰ 20 নং তথা অন্তিম প্ৰশ্ন, জেলৰ পৰা অপৰাধী পলাই যোৱাটো কোন দেশত অপৰাধ হিচাপে গণ্য নকৰে? বন্ধুসকল, এই প্ৰশ্নৰ উত্তৰ আপোনালোকৰ বাবে এৰিছোঁ। যিসকলে জানে কমেণ্ট বক্সত উত্তৰ দিব। পাছৰ ভিডিঅ'ত এই প্ৰশ্নৰ উত্তৰ দিয়া হ'ব। ধন্যবাদ।